শতাতম ভাগৱতীৰ পৰা আঞ্চলিক ৰঙালী বিহু উদযাপন দক্ষিণ কামৰূপৰ পলাগবাৰী সমষ্টিৰ ভাগৱতী পৰাত আজিৰ পৰা দুদিনাকৈ ত্ৰিশত আৰু এক বহাগত শতাতম ভাগৱতীৰ পৰা আঞ্চলিক ৰঙালী বিহু উদযাপন কৰিছে। ৰঙালী বিহুৰ প্ৰথম কাৰ্যসূচী হিচাপে বিহুৰ পতাকা উত্তোলন কৰা হয়। পতাকা উত্তোলন কৰে উত্তোলক শতাতম ভাগৱতীৰ পৰা আঞ্চলিক ৰঙালী বিহুৰ সভাপতি ডক্টৰ দামোদৰ চৌধুৰীদেৱে। ইয়াৰ পিছতে শহীদ তৰ্পণ আৰু বৃক্ষৰোপণ কাৰ্যসূচী ৰূপায়ণ কৰা হয় আৰু ইয়াৰ লগতে এক বিশাল শোভাযাত্ৰাৰ আয়োজন কৰা হয়। উক্ত শোভাযাত্ৰাটিৰ শুভ উদ্বোধন কৰে দিবাক বৰদলৈ চক্ৰবিষয়া বকো আৰু সন্ধিয়া বিভিন্ন সংগীত শিল্পীৰ গীত মাতেৰে বিহুৰ সাংস্কৃতিক অনুষ্ঠান আয়োজন কৰিব। আমি বিহু পালন কৰি আহি আহি প্ৰতি বছৰে শতোত্তম ৰঙালী বিহু উদযাপন কৰিবলৈ ওলাইছোঁ। আজি গৰু বিহু, যে আমি পৰম্পৰাগত হিচাপে গৰু বিহুটো পালন কৰি লগতে সাংস্কৃতিক অনুষ্ঠান আমি পৰিৱেশন কৰিম সন্ধিয়া। যে লগতে অসমবাসীলৈ মোৰ আন্তৰিক শুভেচ্ছা জ্ঞাপন কৰিছোঁ। ৰাইজলৈ আগন্তুক ৰঙালী বিহু আৰু বহাগ মাহৰ আমি ওলগ জনাইছোঁ, নতুন বৰ্ষৰ ওলগ জনাইছোঁ। আজি প্ৰথম বিহু গৰু বিহু, আৰু গৰু বিহুত আমি পৰম্পৰা অনুসৰি যিখিনি কাৰ্যসূচী সেইখিনি কাৰ্যসূচী পালন কৰিবলৈ আমি অগ্ৰসৰ হৈছোঁ আৰু সেয়েহে আমাৰ সমূহ সাংবাদিক বন্ধুৰ লগতে অসমবাসী ৰাইজলৈ এই চেনেলৰ জৰিয়তে আমি আন্তৰিক অভিনন্দন আৰু শুভেচ্ছা জনাইছোঁ। ভাগৱতীপাৰা আঞ্চলিক ৰঙালী বিহু আজি 77 বছৰত ভৰি দিছে আৰু 77 বছৰত আমি যিখিনি পাৰোঁ বা অসমৰ কলা সংস্কৃতি যিখিনি পাৰোঁ আমি প্ৰদৰ্শন কৰি আহিছোঁ। আমি খুব টনকিয়াল নহয়, আমি সাময়িকভাৱে যিখিনি দান বৰঙণি আৰু বিশেষকৈ অসম চৰকাৰৰ পৰা পোৱা আৰ্থিক সাহায্যই আমাক বিহুখন চলাই নিয়াত যথেষ্ট সহায় কৰিছে আৰু সেয়েহে এই চেগতে আমি অসম চৰকাৰলৈও আন্তৰিক অভিনন্দন আৰু ধন্যবাদ জ্ঞাপন কৰিছোঁ। নিউজ ডেস্ক ৰিপৰ্ট, প্ৰাত টাইম ডিজিটেল। ৰঙালী বিহু আৰু ঈদৰ শুভেচ্ছাৰে স্পীচ অটোমোবাইলছে লৈ আহিছে আপোনালোকলৈ বিশেষ অফাৰ। মিনিমাম ডকুমেণ্টেশ্যন, কুইক ফাইনেন্স, ল' ডাউন পেমেণ্ট উইথ ল' আৰ ৱাই ৰ সৈতে গ্ৰাহকে লাভ কৰিব 5 লিটাৰকৈ পেট্ৰল ফ্ৰী, লগতে ব্লুটুথ হেডফোনছ ফ্ৰী। ন্যূনতম সুতৰ হাৰত আৰু কম ডাউন পেমেণ্টত আপোনাৰ মন পচন্দৰ বাজাজৰ বাইক ক্ৰয় কৰিবলৈ আহক দক্ষিণ কামৰূপৰ মিৰ্জা শান্তিপুৰস্থিত স্পীচ অটোমোবাইলছ। আমাৰ ঠিকনা স্পীচ অটোমোবাইলছ, নিজেশ্বৰী মন্দিৰ, ইণ্ডিয়ান অইল পেট্ৰল পাম্পৰ ওচৰত। যোগাযোগৰ নম্বৰ 6000086 5482 আৰু 6003718097 আৰু 7002673905।